অফিচৰ আমাৰ টিম এটা আছিলে, সিহঁতে তোমাৰ ট্ৰেক কৰা হৈছিলে। এইখিনি ট্ৰেক কৰাৰ পিছত আমি কিছুমান বস্তু এইখিনি পালোঁ। আমি তিনিটা পেকেট পাইছিলোঁ যাৰ গ্ৰেড আপোনাৰ 38 গ্ৰামছ বৰ্তমান ওলাইছে, আৰু ছাছপেক্টেড টু হিৰইন বুলি আমি ভাবিছোঁ এতিয়া। আৰু অলপ কেছ পোৱা গৈছিলে, আৰু এই দুটা মানুহজন ইয়াৰ লোকেল মানুহ, আপোনাৰ হালদিয়াটি এৰিয়াৰ হয়, সিহঁতে এটা হাজবেণ্ড ৱাইফ। নাম কি ছাৰ মানুহটোৰ? নাম হাজবেণ্ড নায়কৰ, হাজবেণ্ডৰ নামটো হ'ল ফাৰুক হুছেইন। এই ড্ৰাগছখিনি সিহঁতে বেলেগক ছাপ্লাই দিব আহিছে? সিহঁতে বেলেগৰ পৰা ছাপ্লাই দিব আনিছিলে, তো এইটো আমি আৰু খোজ খোজ কৰি আছোঁ। এতিয়া কাক দিব আনিছিলে আৰু ক'ৰ পৰা আনিছিলে এইটো আমি শিকিছোঁ। এইটো আপোনাৰ এৰাউণ্ড 30,000 টকামান হ'ব সিহঁতক কোৱা মতে, সুধিছিলোঁ তেওঁ 30,000 বুলি কৈছিলোঁ। আমি এইটো লাইফ কেয়াৰ হস্পিটেলৰ উল্টা চাইডে ৱাৰ্ড নম্বৰ 1 পৰা ধৰিছিলোঁ, এইটো যাব কটাওঁ।